মই আজি দেখুৱাম আপোনালোকক গুৱাহাটীৰ জি এন আৰ চি মেডিকেল, জি এন আৰ চি মেডিকেল হয়, আমিনগাঁৱত হয় গুৱাহাটীৰ। এইটো হৈছে সোমাবলৈ এণ্ট্ৰি পইণ্ট। আৰু মই কৈ আছোঁ যে ইয়াত জি এন আৰ চি মেডিকেলত বহু ধৰণৰ সুবিধা আছে। ইয়াত গাড়ীৰ মানে বাছ ভাড়া নালাগে, ডক্টৰৰ ভিজিট নালাগে, অকল টেষ্ট আৰু ঔষধৰ পইচাখিনি লাগে। আৰু যদি আপোনালোকে ইমাৰ্জেঞ্চি হয় তেনেহ'লে 24 আৱাৰৰ কাৰণে ফ্ৰী। আৰু মই ইয়াত আৰু বহুত কিছু আছে, মোৰ লগত কণ্টেক্ট কৰিলে হ'ল, মোৰ ডিছক্ৰিপশ্যনত মোৰ নাম্বাৰটো থাকিব। আৰু মই ইয়াত অলপ ক'বলৈ বিচাৰিম মানে কি কি ক'ত থাকে নাথাকে। মই গুৱাহাটীৰ এই মানে হস্পিটেলৰ জি এন আৰ চি হস্পিটেলৰ মই আছে, মই অলকেশ ৰয় গৌৰীপুৰ ধুবুৰী জিলা। আৰু এইটো অলপ দেখুৱাবলৈ চেষ্টা কৰিম মানে এইখন যে ইফালে মানে মই গৈ আছোঁ, এইখন হৈছে লেবৰেটৰীৰ মানে ইণ্টাৰভাইণ্ট, এইখন হৈছে ইমাৰ্জেঞ্চিৰ মানে মেডিকেল, ইয়াত ফাৰ্মেচীৰ এইখিনি আৰু আছে, চাই থাকিব। পষ্ট নকৰিব ভিডিঅ'টো, ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। আৰু বেলেগ বেলেগ ধৰণৰ মই লৈ আহিম। এই যে এইটো হৈছে ল'ৰাজন থিয় হৈছে, সেইটো হৈছে লেবৰেটৰী, আৰু ইয়াৰ ৰাইট ফালে আছে আৰু আছে ইয়াত। এইটো মই দেখুৱাব নোৱাৰিলোঁ, অলপ জল্দি হ'লোঁ। আৰু এই বাইদেউজনী বাৰ বাৰ মোৰে সন্মুখত আহি আছে, ৰাস্তা খুলি গৈছে মানে পাৰ্ট খুলি গৈছে। আৰু ইয়ালৈ আহিছিলোঁ, অলপ দূৰলৈ আহিলোঁ মানে ইয়াত মানুহ নাথাকে, তথাপিও মই আহিলোঁ মানে অলপ দৃশ্যটো চোৱাৰ কাৰণে। তো চাই থাকিব, এইটো হ'ল মানে পাহাৰ আৰু অলপ চলপ গুৱাহাটীৰ পাহাৰ হয়। এইখন সেই দূৰলৈ আনি যাওক, আৰু তাতে মানে গুৱাহাটীৰ নগৰখন মানে মই যোৱা নাই ইমান বহুত জানো। এই ল'ৰাজন মানে মোৰ ফ্ৰেণ্ড হয়, কালাৰটো ধুবুৰী জিলাৰ হয়, মোৰ লগত আহিছে। তো এইখন নতুনকৈ বনাই আছে, ইয়াত চাই থাকিব। সেই এইফালেও বনাই আছে, সেইখন আছে অলপ ৰাইট ফালৰ। আৰু ইয়াতে আছে এইখন চাই ল'ব, চাই থাকিব এইটো। এইফালে আছে লিড, আছে ৰাইট ফালে, ৰাইট ফালে লিড, আৰু তলত চিৰিৰেও উঠা নিচিনা আছে হয়, এইটো হয় লিড। আৰু দেখুৱাইছোঁ, চাই থাকিব, যদি মোৰ অলপ কিবা ভুল হয় তেনে অলপ মানে কনচিডাৰ কৰিব। এই ল'ৰাজন মোৰ হয় আৰু বন্ধু হয়। এতিয়া আমালৈকে যাম ৰাইট ফালে, ৰাইট ফালে গৈ পিনে ইয়াতে হয় এই ৰাইটখনত মানে ৰাইট ফালে আছে এক্সৰে, এক্সৰে কৰা হয় তাতে। আৰু এইফালে আছে চি টি স্কেনৰ। আৰু মোৰ কেমেৰাটো অলপ লৰি আছে, ত' চৰি ভালকৈ দেখাব নোৱাৰিলোঁ। সেই আগফালে যে আছে চিআৰবিলৰ আগফালে, তাতে ৰিপৰ্ট দিয়া হয় চি টি স্কেনৰ, মেডিকেলৰ মানে যিবিলাকৰ হয় তাতে ৰিপৰ্টখিনি তাতে পোৱা যায়। আৰু ইয়াতে গাইনো ডাক্তৰো থাকে, আৰু বহুত ধৰণৰ আছে ইয়াতে, চববিলাক লাগিছে আছে তাতে। আৰু এই ভিডিঅ'খন মই ইয়াৰ লৈ শেষ কৰিলোঁ, আশা কৰোঁ যাতে ভাল লাগে।